পার্টি কেনচেল হৈ গল পার্টি কেনচেল হল কি হল কিন্তু গাহৰি মেইন আজি আমি তোমাৰ খানা খুৱাও মাই চেনেল আশা কৰিলোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ আজি হৈছে 31 ডিচেম্বৰ আজি আমাৰ পাৰ্টি খোৱা কথা আছিল কিন্তু পাৰ্টি কেনচেল হৈ গ'ল আজি আছোঁ মই আমাৰ ঘৰত মানে আইনবা ঘৰত আইনবাক আগতে দেখিছে ভিডিঅ'ত পোহৰ অকণমান মানে প্ৰব্লেম হৈ আছে তো মুখখন ভালকৈ দেখা পোৱা নাই চাগে তো পাৰ্টি কেনচেল হ'ল একো নাই আমি গাহৰি মাংস খাওঁ তো সোমাই আছোঁ পাকঘৰত আৰু এইফালে আইনবাই যো যা কৰি আছে মানে গাহৰি মাংস শেষত দিবলৈ তো ভিডিঅ'টো সেইফালে চাই থাকিব পাৰ্টি কেনচেল হ'ল কি হ'ল কিন্তু গাহৰি মেইন তো ইয়াতে আমাৰ গাহৰি পূৰা পৰ্ব চলি আছে বেলেগে পাৰ্টি কৰি আছে ৰাতি আৰু আমি এতিয়া জুই পুৱাই আছোঁ জানুৱাৰী 1 তাৰিখ বছৰটোৰ প্ৰথমটো দিন গতিকে আপোনালোক সকলোকে নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ যোৱা দিনকেইটা গ'ল বাৰু যেনেকৈ নহওক অহা দিনকেইটা আপোনালোক সকলোৰে সুখৰ হওক আৰু আপোনালোক সকলো সুস্থ থাকে তাৰে কামনা কৰিলোঁ মোৰ মাহী ছোৱালী এজনী তাই ভৰিখন ভাঙি আছে বিচাৰি তথাপিতো তাই পাৰ্টি খাব আজি আজি মানে আমাৰ বাচ্চা পাৰ্টিয়ে মানে 20 টকীয়া খানা আয়োজন কৰা হৈছে টিকলা টিকলা কেইটা মানে দি থৈ গ'লে পইচা তুলি আছে 20 টকা খানা ৰাস্তাই ৰাস্তাই যাওঁ নেকি মানে 20 টকা আৰু কোন আছে আৰু জানো কোন আছে এই খুন্দা মানে পইচা দিয়া কেইটা থলোঁ জানো 20 টকা খানা 2 টকা অঁ 20 টকা দে খানা খোৱা যদি অঁ 20 টকা দে ভিডিঅ' বনাই আছে খানা খোৱা ভিডিঅ' নতুন লক্ষণ এইবোৰ আৰু ক'ত যাবা আৰু হৈ গ'ল এতিয়া বজাৰ কৰিব লাগিব বজাৰ লিষ্ট বনাব চাউল ঘৰৰে হয় অঁ বাকীখিনি পিছত দেখালো কি কিবা কিনিম কণী আলু দালি পিঁয়াজ নহৰু আৰু তিতেল বজাৰ কৰিবলৈ যাওঁ এখন চাইকেল ল'লে হ'ব বুলি কৈছোঁ মামাই নামানে দুখন চাইকেল ল'ব দিছে দুজনী ওলাই দুখন চাইকেল মই কৈছোঁ ন মই চলাই যাওঁ অন্যবাৰ ভিতৰত হ'লে অন্যবাৰ চলাব মই উঠিম মোক চাইকেলতে ব্ৰেক নাই হয় লাহে লাহে যাব লাগিব ব্ৰেক নোহোৱা গাড়ী আগত নাহিবি আহি পোৱা নাই যে কাৰ
নাম্বার দিছে এটানে চাইকেল এটা খোজকাঢ়ি যাবলৈও নহয় যোগাৰ এনেকৈ আহিছোঁ আৰু নাভাঙিলে হৈছে অমিতা আনিলোঁ অমিতা দিম দালিত।